Bear Grylls. Bear Grylls. They're like, Fikar Tengum, no? What? What is your name? Yeah. ये सब तो लाइफ में फर्स्ट टाइम एक्सपीरियंस है आपका घर कहां पे मतलब सलमान खान का घर के बगल में नहीं वो हां कोस्टो लागो रामरो लागो रामरो लागो रामरो ये सब ओके केटा रिप्लाई दी दी अबे फागल गसे সো মোৰ লাষ্ট ভিডিঅ'ত আপোনালোকে আমাৰ গুৱাহাটী টু লাইটলুমৰ জাৰ্ণিটো দেখিছিলে লগতে আমি ৰাস্তাত কি কি কৰিলোঁ ক'ত ৰখিলোঁ এইবিলাক সব দেখাইছিলোঁ আৰু আজি ভিডিঅ'ত আমি লাইটলুমত গৈ কি কি কৰিলোঁ কি অনুভৱ কৰিলোঁ সেয়াই ভিডিঅ'টোত দেখাম সো বলক ভিডিঅ'টোলৈ আগবাঢ়ো Can see in your eyes, your head is full of dreams. So guys, ita ami Laitlum palo hi aur Laitlum ot yat ticket kati yat parking koilu aur parking kora bisoy ita sidha trekking eta ase. Trekking noy mane sidha jabo laibo 3 minutes karone aur ami pai jam titia e Laitlum or view tu. But ya view tu dekhi pam boli bahut kome kha ase. Bahut akhalo hoyilo view tu pam boli na. আৰু ইয়াত আগত আপোনালোকে দোকান চোকানো পাই যাব ইয়াত ভুটটা চুটটা বেছি আছে সো গাইজ ফিলিং ভেরি কোল কোল হাতটো কাম নকৰিছো হাত নট কাম কৰিম ওকে দেন সিধা সিধি গম নাপাই কোন চাইডে গোয়িং বাট জুলাই মাহত ঠাণ্ডা জুলাই মাহত আমি ঠাণ্ডা লগ হৈছোঁ জুলাই মাহত ঠাণ্ডা বুলি থাম্বনেইল দিম ৰবা আৰু ইয়াত আপোনালোকে চাব পাৰে দোকানবিলাক আছে আগত কেফেটেৰিয়া এইবিলাক আছে আজি বন্ধ আছে নাজানো কেলৈ আমি আহিছোঁ বুলি থাকে টয়লেট ইউজ এণ্ড পে' 10 টকা দিব আমি উঠিব হোমষ্টেও আছে ইয়াত এভেইলেবল ইয়াত আপোনালোকে ৰুমো পাই যাব আহি কিনে থাকিব পাৰে আৰু এইফালে দোকান এখন আছিলে সেই দোকানখনত মানে দাদাজনে কিবা খাই আছিলে দেখি কিনে বহুত লোভ লাগিলে আমি খাম বুলি আশা কৰিছোঁ যদি পইচা থাকে ইমান দামৰ আগত 20 টকা বিৰিয়ানী কি দিয়ে মেগি 50 গুড এফালে ৰাস্তা আছে কোনোবা ফালে গ'লে হ'ব এফালে ৰাস্তা শেষ এফালে ডেড এণ্ড আছে ৰাস্তা শেষ সেইফালে যাব লৈছিলে কৈছেগে বিকজ তাৰ লাইফত বহুত ট্ৰেজেডি হৈছে আৰু এতিয়া আমি গৈছোঁ এইটো চাইডে আগফালে কিবা এইবিলাক টেৰেচ পেৰেচ আছে টেৰেচৰ নিচিনা মানে বাউণ্ডেৰী লাগি আছে বাৰু নাজানো না ন থেংক ইউ আপুনি ৰাইচ বিয়াৰ ৰাইচ বিয়াৰ ইউ ওৱান ৰাইচ বিয়াৰ ইউৱান ৰাইচ বিয়াৰ ইয়াত ৰাইচ বিয়াৰ বুলি কয় আমাৰ তাত কি বুলি কয় গেলা অ'কে ৰহি আমাৰ ইয়াত ৰহি ডিফাৰেণ্ট ডিফাৰেণ্ট ফৰ্মছ আছে বাৰু চ' গাইজ হেলমেটে পিন্ধিব লগা হৈছে বিকজ বৰষুণ দি আছে আৰু ছাতি নাই আমাৰ ওচৰত ছাতি কিনিব পইচাও নাই ছাতি ইয়াত বেছে বাৰু আৰু বহুত মানে মন চন বেয়া লাগিছে দেখিছে পিছফালে আৰু খাবলৈও পইচা নাই গাইজ তাৰ মোৰ ওচৰত কি আছে 10 টকা অকল 10 টকা এটা আছে এতিয়া আচলতে চব পইচা তেলতে গ'ল তেল ইমানে দাম বাপৰে আপোনালোকে আমাৰ ভিডিঅ'বোৰ চাব আৰু দেই গাইজ বহুত কষ্ট কৰি আছোঁ ন ইয়াক ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো ঘণ্টিটো বজাই দিব আপোনালোকে বেল আইকনটো প্ৰেছ কৰিলেহে আচল কামটো হয় গাইজ যেতিয়া টিকা ফুটা ৰদ দিয়ে ন তেতিয়া আহিবগৈ মেঘালয় তুম বাংলাদেশ সচাই কিয়া মেঘালয় আমি আকে মেঘালয় আহে কিয়া বলে এই নর্থ ইস্ট ফার্স্ট টাইম ইন মুম্বাই আপকা ওয়াহ পে কিয়া হতা হ্যায় মতলব বারিশ বারিশ হতা কি নাহি হ্যাঁ নাহি ইসসে পুরা উল্টা হ্যাঁ একদম উল্টা আচ্ছা ये सब तो लाइफ में फर्स्ट टाइम एक्सपीरियंस है आपका घर कहां पे मतलब सलमान खान का घर के बगल में नहीं वो हां सिनेमा थिएटर YouTube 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 यू हैव मोबाइल मोबाइल आई हैव सब्सक्राइब इट और विलेज सबको शेयर शेयर की करते हैं घूमना मतलब व्हाट इज योर नेम या আহি বনাই ওপৰত তেওঁলোকে এইটো কঢ়িয়াই আহি আমাক ইমান কম দামতে খুৱায় 10 টকাত অকল টি হোৱাট ইজ দ্য প্ৰাইচ অফ দ্য টি 10 ৰুপিজ ন অকল 10 টকাতে তেওঁলোকে খুৱায় আৰু দেন টি হোৱাট ডু ইউ হেভ কেক এণ্ড লেমন টি ন লেমন টি 10 ৰুপিজ লেমন টি অলছো 10 নৰ্মেল টি দাদাক ইমান কষ্ট কৰি আছে হাৰ্ড ৱৰ্কিং আৰু ইমান কষ্ট কৰি আছে আৰু অলপ চৰকাৰো চাব লাগে তেখেতসকলক বহুত ইনচেণ্ট মানুহ হয় আগে জিত হে মাউণ্টেইন ডিউ মাউণ্টেইন ডিউ নেই মিলতা লেকিন চাই মিলতা
দিস কল স্কিল অলপ অলপ ৰোটো দিছে এতিয়া সো গাইজ এতিয়া ক্লিয়াৰ হৈছে আৰু এতিয়া ভিউটো লাহে লাহে ওলাইছে থেংক ইউ সো মাছ গড থেংক ইউ সো মাছ There's so many ways to be happy. You can do whatever you like. You don't have to be ready. You just gotta trust the right. Don't have to be scary. You just gotta follow the light. You're able to be happy. You can do whatever you like. You don't have to be ready. So guys, yeah পোহৰ মানে ৰ'দ দি দিলে আৰু এইকাৰণে বহুত বেছি ধুনীয়া ভিউ এটা দেখি পাইছোঁ আৰু সুধো আহকচোন কেনেকুৱা কেনেকুৱা লাগিলে চবকে কাঞ্চা বৈ কষ্ট লাগো চবকে একেটা ৰিপ্লাই দি দিয়ে ভাল হৈ গৈছে তোমাৰ কেনেকুৱা লাগিলে মনটো মজা মজা একদম ছেক্সি জাগা ছেক্সি জাগা ন এই ওপৰত সেই তুমি তাত ঘৰ ল'ম ভাবিছিলা বোলে অথনি ডাৱৰ আমি ওপৰলৈ চাব লাগে হয় ইয়াত ডাৱৰটো তললৈ চাম আমি ঠিক আছে সেইটো আমাৰ বিউটি নৰ্থ ইষ্ট অফ বিউটি এই লাগিছে জানো আমি হেৰিত আছো বুলি ইণ্ডিয়াত আছো বুলি স্কটলেণ্ড অফ দ্য ইষ্ট স্কটলেণ্ড অফ দ্য ইষ্ট এইটোৱে যদি পইচা নাথাকে ইয়ালৈ আহিব লাগে স্কটলেণ্ড আৰু ব্ৰ তোমাৰ কেনেকুৱা লাগিছে গান শুনি আছা একদম মজা মজা আচ্ছা গানৰ লগত ভিডিঅ'টো ভাল লাগিছে ন এই জেগাডোখৰ সুন্দৰতাৰ কথা যিমানে কওঁ সিমানে কম আৰু এনেকৈয়ে কিনাৰে কিনাৰে আপোনালোকে খোজকাঢ়ি যাব পাৰে একদম তাৰলৈকে আৰু আপোনালোকে এখন নদী দেখা পাব যোনখন ইয়াৰ পৰা তাৰলৈ বৈ গৈছে আপোনালোকে যদি আগতে উইণ্ডোজ এক্সপি ব্যৱহাৰ কৰিছে তেতিয়াহ'লে চাব পাৰে এই জেগাখিনি উইণ্ডোজ এক্সপিৰ ৱালপেপাৰখনৰ নিচিনা আৰু ইয়াতে আপোনাৰ কিছুমান দোকান বহে সৰু সৰু ষ্টল বহে আৰু আপোনালোকে ইয়াৰ পৰা আগত গৈ তাতো ওপৰত ভিউ চাব পাৰিব কিবা এটা খাই ল'ম উমিয়াম যাম তাৰপিছত আৰু ক'ত ক'ত যোৱা হয় থেংক ইউ ছ' মাছ এইটো আহি গ'ল মোৰ চাওমিন আৰু এইটোৱে খাম এতিয়া আৰু মোৰ চাওমিনটো প্ৰিয় খাদ্য এনেও মানে মুখৰ পানী ওলাইছে এতিয়া খাই লওঁ তাৰপিছত যাম হাতখন খাই লওঁ টেষ্টটো একদমেই বেলেগ লাগিছে একদম বেলেগ অসমৰ চাওমিন নিচিনা লগা নাই এইটো মেঘালয় চাওমিন কেঁচাই মজা চ' গাইজ আমি এতিয়া লাইট লোৱাৰ পৰা ওলালোঁ আৰু এতিয়া আমি গৈ আছোঁ উমিয়াম উমিয়াম লেকত যিমান পাৰোঁ অলপ দেৰি তাত ৰখিম আমি উমিয়াম লেক পালোহি আৰু এবাৰ ভিউ চাওক উমিয়াম লেকৰ পানীটো পুৰা গ্ৰীণ কালাৰ লাগিছে মানে আল্টিমেট আল্টিমেট লেক এতিয়া অলপ ভিউ পইণ্টটোৰ পৰা চাওঁচোন কেনেকুৱা লাগে তলৰ পৰাও এটা ভিউ পইণ্ট আৰু সেইফালে তলত অৰ্কিড লেক ৰিজৰ্ট বুলি এখন ৰিজৰ্ট আছে তাৰপৰা আপোনালোকে ভিউটো চাব পাৰে বৰ ধুনীয়া লাগে তাৰপৰা আৰু ধুনীয়া লাগে কিন্তু আজি আমাৰ দেৰি হৈ গৈছে চ' আমি ইয়াৰ পৰাই দেখাই দিছোঁ মই যিমান পাৰোঁ ভিউ আৰু আমি তালৈ গ'লে এটা এণ্ট্ৰি ফিজ দিব লাগিব এণ্ট্ৰি ফিজটো দিয়াৰ লগে লগে আমি আন্ধাৰে হ'বগৈ একো চাবও নাপাম চ' ইয়াৰ পৰাই দেখাই দিছোঁ আমি ভিউটো গাইজ আমি শ্বিলঙৰ পৰা ওলাই এইফালে আহি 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 এটা ৰাস্তা পালোঁহি এই ৰাস্তাৰ পৰা লেফ্ট ছাইডে লোৱাৰ লগে লগে দেখিলোঁ কি ইয়াত বহুত ধুনীয়া ভিউ এটা আছে আপুনি দেখিছে গোটেই উমিয়াম লেকৰ ভিউ হয় মই আৰু ভালকৈ দেখাই দিছোঁ আপোনাক ৰ'ব
কেনেকুৱা লাগিলে একদম মজা দিনটো ভালকে গল ন এটোৱে মানে আৰু অলপ খালি টাইম অলপ পোৱাতে ভাল লাগিলে হয় আৰু দুটামান জেগাত থাকো বনাওঁতে কিন্তু লাইট লুমত গৈ বহুত ভাল লাগিলে সেইকাৰণে আমি ৰখি দিলোঁ এটা লাইট লুমত একচুৱেলি আমাৰ বহুত টাইম গুচি গ'ল আমি তাত বহুত ৰখিলোঁ আৰু লাইট লুমৰ আগত যে জেগাত যোনটো আছিলে তাতো বহুত টাইম ৰখিলোঁ সেইকাৰণে এইটো ইয়াত টাইম হৈ গ'ল সো আজি ভিডিওটো ইমানেই আছিলে ভিডিওটো চাই যদি ভাল পালে দেন প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব আৰু লগতে ছাবস্ক্রাইবো কৰিব এনে এটা বেল আইকন থাকে এটো প্রেস কৰি দিব যাতে মোৰ নতুন ভিডিওৰ আপডেটছ পাই থাকে সো ভিডিওটো ইয়াতে এন্ড কৰিছো আকৌ লগ পাম নেক্সট ব্লগত